Hello guys, good morning. মানে হুই উঠিছো এই মাত্র জাস্ট বিছনা চিছনা ক্লিয়ার করি মানে একদম সাফ চিকুণ পুরা ফ্রেশ করি এটা ফ্রেশ উঠি আছো মানে গাছ মানে হয়েছে আজি শিব পূজা মানে বোল বোম হরে বোম হর হর মহাদেব হর হর মহাদেব আর এইফালে গাছ এইটু হয়েছে কেদারনাথের পড়া অনা পূজার প্রসাদ আসলে ধুনিয়াকে টিপ টপ লগাই থই দিছো আর মানে আজি অলপমান আপনার কারণে মোর কারণে ভাল হব বলে আশীর্বাদ এটা শিব শম্ভুর লবর কারণে গই আছো গাইস এতিয়া মানে ফারামত যাব লাগিব ফারামত কি হালোয়া চলি আছে অলপমান চাই লো আর ওই বা মইনা তখন রেডি মইনা কত যাবা ময়ো যাব লাগিছিল এবার দিয়া দিয়া ঠিক আছে আর আমার হে মইনা এজনী আইছে মইনা তুমিও যাবা নাকি আজি নামৰ প্ৰগ্ৰাম কৰ আছে হা আৰু এইফালে মা মানে অলপমান মোচা কাঁচা কাম কৰি আছে কাজ চাজো গৈছে আমাৰ ফাদাৰৰ বছৰগীত তিথি মা নাম ক'ত আছে বাইহাতা ছোৱালী নাম ফাটি যাবি আৰু পুৰা মা মানে নামত যাব চ' অলপমান সোনকালে আহিব লাগিব যিখিনি পাৰি আপোনালোকক য'ত যাম দেখাবলৈ চেষ্টা কৰিম গাইছ আৰু এইফালে এম জে ইজ ব্লগিং গাইছ আৰু এইফালে কুকুৰ এলেক্সাক থোৱা আছে বান্ধি আৰু এইফালে গাইছ মাই ফেভাৰেট চিজ জলকীয়াৰ আচাৰ আৰু এইটো কৰ্দৈৰ আচাৰ মানে জলকীয়াটো মোৰ মানে ফেভাৰেট গাইছ এইটো আমাৰ ঘৰত বাৰ মাহে পোৱা যায় মানে গাইছ কি ক'ব আৰু এতিয়া ফাৰামৰ পৰা টিপ টপ আহি লওঁ তাৰপাছতহে বাকীবিলাক দেখা যাব আৰু এইফালে মানে ফাৰ্ম হাউচ পাওঁ মানে পাটনাৰতে দানা পানী দি ক্লিয়াৰ গাইছ আৰু মানে ব্ৰেডৰ ষ্টাইল মেইন মানে গাইছ মানে ভকতৰ মিটিঙত ব্ৰেডৰ ষ্টাইল দিয়া নাই দাড়িটো তাতে ৰাখিব নালাগে চ' আকৌ আহি গ'লো গাইছ মানে আপোনালোকৰ মাজত ফাৰ্ম হাউচৰ পৰা আৰু কথাটো হৈছে এনেকুৱা যিহেতু শিৱৰাত্ৰি আজি বোল বোম হৰে বোম কি ক'ব আৰু তো মহাকালৰ দৰ্শনলৈকে এবাৰ যাওঁ বুলি ভাবিছোঁ তো আহিয়ে পাটনাৰতে যেতিয়া কামখিনি কৰি থকা দেখা পালোঁ তাৰপাছত মই টিপ টপ মানে গাটো একদম ক্লিয়াৰ ধুই দিলোঁ গাইছ আৰু এতিয়া বলক এইফালে খানা পিনা এতিয়া একো নাখাওঁৱেই তো ওলাই দিওঁ আৰু মানে গাইছ এটা কথা আপোনালোকক ক'বলৈ ৰখিয়ে গৈছিলে মোৰ বুলেট 350ৰ আজি মানে বাৰ্থডে পূৰাপুৰি 4 বছৰ তাৰ হৈ গ'ল আৰু তো বাৰ্থডে যেতিয়া অলপমান তেল চেল ভৰাই ফুৰিব লাগিব আৰু গাইছ মানে কি ক'ব উপায় নাই চলি থাকে আৰু আৰু এইফালে গাইছ মানে শিৱক পূজা কৰিবলৈকে ৰেডি গাইছ যাবলৈকে গেট আপটো কেনেকুৱা লাগিছে এবাৰ কমেণ্টত জনাব আৰু মোৰ লগত যাব এয়া হৈছে সৌৰভ ভাইটো বলক এতিয়া মহাদেৱ হৰে হৰে মহাদেৱ হৰে হৰে মহাদেৱ হৰে হৰে মহাদেৱ তো বলক এতিয়া অকণমান গাড়ীখনো চাফা কৰি ল'ব লাগিব মানে গান্ধু হৈ আছে 3-4 দিনমান একেবাৰে চলোৱাই নাছিলোঁ এতিয়া গাড়ীখন উলিয়াই লওঁ আজি হৰ হৰ মহাদেৱ নেকি আজি যাত্ৰা কৰিম গেলা শিৱৰ ওম নমঃ শিৱাই ওম নমঃ শিৱাই ৰচিত মানে গাইছ গাড়ীখন অলপ পুৰা গান্ধু হৈ আছে আৰু মানে ৰয়েল এনফিল্ড মোৰ 350ৰ আজি মানে বাৰ্থডে কি চেটা কৰি দিছোঁ গাইছ লাইফটো মানে ইয়াৰ ওপৰতে উঠি থকা যায় না চ' ই ভালে ৰাখিলেহে মই ঠিকে থাকিম বাছ মাই বাচন্তী 350 ইজ অ'কে গুড পাৰফৰ্মেঞ্চ এণ্ড ৰয়েল এনফিল্ড 350cc ক্লাছিক গাইছ একদম ফাটা ফাটি বাইক মানে চ' অলপমান মোচা মুচি কাৰবাৰগিলা কৰি আছোঁ বহুত দিন চলাও নাই ইয়াত আৰু ইয়াতে এতিয়া মুচি লওঁ মানে গাইছ কি ক'ব আৰু উপায় নাই চলি থাকে আৰু অলপমান বাৰ্থডে বুলি ইয়াক আজি তেলো ভৰাই দিম গাইছ চাবি পাত দিয়া এতিয়া ইয়াক ষ্টাৰ্ট কৰোঁ এবাৰ কি বাৰ ৰিজাল্ট দিয়ে হেপী বাৰ্থডে ব্ৰ হেপী বাৰ্থডে আর
আৰু মানে বাইকখনৰ এটা চিনেমেটিক ক্লিক উপভোগ কৰক আপোনালোকে বাৰ্থডে বুলিহে কিন্তু দেই গাইজ। আৰু মানে গাইজ ফাইনেলি বাইকত উঠি দিলোঁ। এইফালে গাঙ্গু ভাইয়ে আজি বাইকখন চলাইছে আৰু মই পিছত বহি ধুনীয়াকৈ আহি আছোঁ। নতুনকৈ চলাইছে, অলপমান ভয়ো লাগি আছে বাৰু, একো নাই, গৈ থাকোঁ গাইজ। হেল্ল' এভৰিওৱান, ৱেলকাম বেক টু মাই ইউটিউব চেনেল এম জে ব্লকত। আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকক এগেইন স্বাগতম জনাইছোঁ গাইজ। আৰু বাইকত আহি থাকোঁতে সৌৰভ ভাইয়ে ক'লে যে এটা বোলে এছকে খাই, তো এছকে খাবলৈ আগৰ দোকানখনত গাইজ অলপ সময় ৰখিব লাগিব। আৰু এইফালে ৰখি থাকোঁতে চকুত পৰি গ'ল মইনা, মানে দৰ্শন কৰি আহি গ'ল আমাৰ দুইটা মইনা। মইনা আহিলা, মই যাব ওলাইছোঁ, আহি আছোঁ গাঙ্গুলিয়ে ময়ে, যোৱা পিছে বাই বাই। ক'ত নাৰিকলিত গৈছিলা? নাৰিকলি দে যোৱা। আৰু গাইজ হঠাতে চকুত পৰি মানে যাত্ৰী এজনে চাইকেলিং কৰি মানে আহি আছে, ক'ৰ পৰা আহিছে অলপমান জানিবৰ কাৰণে অলপমান আগত যাব লাগিব। তেওঁ মানে ইণ্ডিয়ান ফ্লেগ আলাই লৈ আহিছে कि तिरंगा दिखाने का प्रमाण नहीं देता है इस बार। अच्छा, त्याग और वीरता का प्रमाण है, शांति का प्रमाण है। अच्छा, इसी को साथ लेकर चलें। अच्छा अच्छा भाई, आपके लिए सैल्यूट है मेरे तरफ से, ठीक है? बहुत अच्छा लगा मिलकर। अब कहाँ जा रहे हो? अभी कहाँ जाएगा भाई? अरुणाचल प्रदेश से होते हुए। अरुणाचल प्रदेश जाएगा, अरुणाचल से होते हुए मिजोरम, त्रिपुरा, मेघालय, नागालैंड। वाह, वहाँ से जाएगा। ब्यूटीफुल ब्यूटीफुल भाई, একদম সাইকেল লেকে যায়গা। নাইস টু মিট ইউ ভাই। তো সাইকেল হি তো দিখ রহি হ্যায় অভি তো। হ্যাঁ, থ্যাংক ইউ ভাই, থ্যাংক ইউ, থ্যাংক ইউ, বহুত আচ্ছা লাগা। ওকে, বাই বাই। আচ্ছা আচ্ছা যায়গা, রাইট লিজিয়ে ওকে ওকে, আর আমি আগে বাড়নি দি। থ্যাংক ইউ ভেরি মাচ। জয় হিন্দ, জয় হিন্দ, জয় হিন্দ। অন্ধ্রপ্রদেশের পর আই আমার আসাম পাইছে সাইকেল লই লই, আর এতিয়া একদম অরুণাচল প্রদেশ হয়ে মণিপুর ত্রিপুরা এনেকে গোটেইখন স্টেট এর ঘুরার প্ল্যানিং গাইজ। মই এওঁক একদম সেলুট দিছো আর এর যাত্রা যাতে সফল হয় তারে কামনা করছো গাইজ। ওকে, জয় হিন্দ। আৰু গাইজ, তেওঁ সঁচাকৈ যিজন চাইকেলিং কৰি আহিছে তেওঁ সঁচাকৈ মই বহুত ধন্য মানিছোঁ গাইজ। সেই অন্ধ্ৰপ্ৰদেশৰ পৰা সুদূৰ আহি অসম পাই গৈছে আৰু তেওঁৰ প্লেনিং আৰু আগলৈকে মানে গাইজ কি ক'ব, অৰুণাচল মেঘালয় গোটেইখন ষ্টেট কভাৰ কৰিম বুলি কৈছে। তেওঁৰ যাত্ৰা যাতে সফল হয় তাৰে কামনা কৰিলোঁ। আৰু গাইজ, মই এতিয়া ক'লৈকে গৈ আছোঁ আপোনালোকক কোৱাই নাই, মই গৈ আছোঁ যে নাৰিকলি মন্দিৰ গাইজ। আৰু নাৰিকলি মন্দিৰৰ ভিডিঅ' মই এবাৰো বনোৱা নাই, চ' ভাবিলোঁ এবাৰ আপোনালোককো লৈ যাওঁ নাৰিকলিলৈকে, আৰু ময়ো এবাৰ নাৰিকলি মন্দিৰৰ পৰা কি পাৰি আপোনালোকক দেখাবলৈ গাইজ চেষ্টা কৰিম। আৰু গাইজ, এইফালে ফাইনেলি পাই গ'লোঁ নাৰিকলি মন্দিৰ। কিমান মানুহৰ সমাগম চাওক গাইজ, এবাৰ মহাকালক দৰ্শন কৰিব আহিছে, শিৱ শম্ভুক দৰ্শন কৰিব অহা মানুহৰ লাইন চাওক। এইফালে ৰাস্তাৰ মেইন হাইৱেৰ ওচৰতে নাৰিকলি মন্দিৰটো অৱস্থিত, ৰাস্তাৰ গাড়ীয়ে মোটামুটি জাম হ'বলগীয়া মানুহ হৈছে গাইজ। আৰু কিমান পাৰি ভিতৰলৈকে এবাৰ যাবলৈ চেষ্টা কৰোঁ, গৈ থাকক মোৰ লগে লগে গৈ থাকক গাইজ। আৰু এইবিলাক চব চিনাকি মানুহ গাইজ, আৰু এইবিলাক চব এজনো মোৰ ছাবস্ক্ৰাইবাৰ এজন গাইজ, লগ পালোঁ, মাত দিলে এই মুহূৰ্ততে। আৰু এইফালে গৈ থাকক গাইজ, এইটো হৈছে মেইন গেট গাইজ। ওচৰৰ পৰা চাগে আপোনালোকে সৰু দেখিছে, কিন্তু দূৰৰ পৰা চালে বুম মস্ত আৰু বহুত দীঘল উষ্ণতাত আছে এইটো গেট, বহুত ধুনীয়াকৈ সজাই বৰাই ৰাখিছে। আৰু ইয়াত ৰাতিৰ টাইমত বেছি ভাল লাগে, মানে লাইটিংটো বেছি মজা লাগে গাইজ। এইফালে আহিলে এবাৰ আপোনালোকে নাইটত যদি পাই যায় লোকেশ্যনটো এবাৰ চাই যাব। আৰু এইজন মোৰ ছাবস্ক্ৰাইবাৰ
পাৰ্থপা আৰু পাৰ্থপাও ইয়াতে আহিছে অলপমান। অলপতে লগ পাই যোৱা ল'ৰাজন আপোনালোকে চাগে মোৰ আগৰ ভিডিঅ' চাইছে, যদি দেখিছে তেওঁ এজন ভাল ফটোগ্ৰাফাৰ হয়। তেওঁৰ ডিছক্ৰিপশ্যনতো মোৰ তাত লিংক দিয়া আছে, লাগিলে কণ্টেক্ট কৰিব পাৰে। আৰু এইফালেৰে গৈ এবাৰ মন্দিৰৰ, তাৰমানে ইয়াতে দুটা মন্দিৰ আছে, এটা হৈছে এইটো মঠ ভাগৱত নামঘৰ আৰু এটা হৈছে এইফালে শিৱ মন্দিৰ, এটা ভকতীয়া সমাজৰ কাৰণে আৰু এটা সংসাৰী সমাজৰ কাৰণে। চ' ইয়াতে চাওক, ইয়াতে নাগাৰাৰে নাম ধৰি আছে বৰ্তমান টাইমত, নাগাৰা নাম চলি আছে আৰু কিমান বাইকৰ লাইন ইয়াতে। গাইজ মই আহি ইয়াত সঁচাকৈ একদম পাগল হৈ গৈছোঁ, মানুহ ইমান হ'ব বুলি মই কেতিয়াও কিন্তু ভবা নাছিলোঁ। আৰু এইফালে চাওক না, চাৰিওফালে মানুহ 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 মানুহ। আজি মানে দুই তিনিদিন ধৰি মানে মানুহৰ সমাগমতে আছোঁ, মানে শংকৰ অধিৱেশনতো গ'লোঁ, আকৌ তাৰ পৰা আহি ইয়াতে আৰু ইমান মানুহৰ সমাগমত আছোঁৱেই। মানে কি ক'ব গাইজ, আৰু অলপমান ভিতৰত যাবলৈ চেষ্টা কৰোঁ। আৰু এইফালে গাইজ, এইফালে যে দীঘলীয়া লাইনটো দেখিছে দি আছে, মানে আগৰ ফালে ভোগ। চ' ভোগ খাবৰ কাৰণে, শিৱৰ ভোগ খাবৰ কাৰণে, বাবাৰ ভোগ খাবৰ কাৰণে ইমান পৰ্যটকৰ ইয়াতে লাইন লাগি আছে গাইজ। আৰু ময়ো ভিতৰলৈকে এবাৰ যাই ভোগ অলপমান গ্ৰহণ কৰাৰ চেষ্টা কৰিম। আৰু এইফালে ছাইডত ছাইডেৰে মন্দিৰলৈকে যাব পাৰি, মন্দিৰৰ প্ৰাংগণটো অলপ ভিতৰৰ পৰা আপোনালোকক চিনেমেটিকলিক দেখাব চেষ্টা কৰিছোঁ গাইজ, যদি পাৰোঁ। আৰু এইফালে ভক্তপ্ৰাণ ৰাইজৰ কাৰণে চলি আছে গাইজ, চলি আছে মানে প্ৰসাদ বিতৰণ কাৰ্যসূচী। কোনোবাই যদি প্ৰসাদ লৈ আহিব খোজে ঘৰৰ পৰা, ইয়াতে ইয়াৰ পৰা লৈ যাব পাৰে। আৰু এইফালে চাহৰ কাৰবাৰো গাইজ এইটো জেগাত চব চলি আছে, মানে চববিলাক বস্তু ডিচিপ্লিন গাইজ। আৰু এইফালে মানুহ চাওক না, বাবাৰ আশীৰ্বাদ ল'বলৈ অহা মানুহ কিমান। আৰু গাইজ, এইফালে মন্দিৰটোৰ পিছফালে থকা এইডাল গছ কিহৰ আপোনালোকে জানো চিনি পাইছে? এইডাল হৈছে মানে গাইজ ৰুদ্ৰাক্ষৰ গছ হয়। এইটো তিনিমুখী ৰুদ্ৰাক্ষে হয় নে চাৰিমুখী ৰুদ্ৰাক্ষে হয়, ইয়াতে ৰুদ্ৰাক্ষ লাগিলেহে মানে গম পাওঁ। এইফালে মানে গাইজ অধিৱেশনৰ পৰা যে আৰু দেখাই নাছিলোঁ, মাৰি দিছে হেলমেট মানে প্ৰাঞ্জলক ইয়াতে লগ পাই গ'লোঁ আমাৰ নাৰিকলি মন্দিৰত। আৰু তাতে চচমাযোৰ কিনিছিলে মানে এই গাইজ অধিৱেশনত। আৰু এতিয়া ফাইনেলি পাই গ'লোঁ নাৰিকলি মন্দিৰ। আৰু এইফালে এতিয়া ভিতৰৰ অলপমান চিনেমেটিক ক্লিক আপোনালোকে এনজয় কৰক গাইজ। আৰু গাইজ, নাৰিকলি মন্দিৰৰ ফ্ৰণ্টতে থকা এই বলধটো কাণত যদি কিবা কথা কয়, মনৰ আশা পূৰ্ণ হয় বুলি মানুহে এইটো বিশ্বাস কৰি আহিছেতো। আৰু মানুহবিলাক লাগি আছে, মানে ভক্ত লাগি আছে মানে কাণত কথা কোৱাত। আৰু এইফালেৰে ভিতৰলৈকে যাওঁ কি পাৰি আপোনালোকক চিনেমেটিক ক্লিক অলপমান দেখাব চেষ্টা কৰিছোঁ, আপোনালোকে এনজয় কৰক গাইজ। এইফালে দেউক এবাৰ সুধিব ট্ৰাই কৰিছোঁ, মানে ভক্ত কিমানমান আহিছে দেউ আজি? ৰাতিপুৱাৰ পৰা আপোনালোকৰ বহুত কষ্ট হৈছে। এইবাৰ মানে মই ভাবিছোঁ মানে কৰোণাৰ কাৰণে
আৰু গাইছ এইফালে লগ পাই গলো মানে এজন সাবস্ক্রাইবার মানে ইয়ার ভিডিও এবার মই দিছিলো আপোনালোকক অলপমান বেয়া বস্তু সেবন কৰিছিলে এতিয়া বাকি জনক দিছো এতিয়া লাগিলে নাই আকো একদম একো নাই ক্লিয়ার সব হৈ আছে গাইছ আৰু ইয়াতে বহুত সাবস্ক্রাইবার লগ পাইছো এইফালে এজন এজন সাবস্ক্রাইবার বিনোদ স্যার হা এইফালে এজন আছে আৰু এইফালে আমাৰ দীপক ভাই আৰু গাইছ অলপমান মন্দিৰত আহি মানে ভুকটো গ্রহণ নকৰিলে কত হ'ব সো অলপমান মহাদেৱৰ প্রসাদ মানে ভোগ অলপমান পায়স গ্রহণ করে লো গাইস আর এইফালে গাইস সকল ভক্ত প্রাণ রাইজে মানে গ্রহণ করে আছে পায়স ময়ও অলপমান ইয়াতে বহি অংশগ্রহণ করে দিও গাইস এই প্রোগ্রাম তো ব্লগিং গাইস আৰু এইফালে গাইছ গেটটো খুলি দিয়াৰ লগে লগে মানুহৰ চাওক না মানে হোৱা ধোৱা লাগি গৈছে গাইছ বহিবলৈ চিট নাপাওঁ বুলি ভগৱানৰ প্ৰসাদ শিৱৰ প্ৰসাদ সকলোৱে গাইছ গ্ৰহণ কৰিব বিচাৰিছে ভোগটো গ্ৰহণ কৰি টিপটপ ওলাই আহিছোঁ মানে বেক চাইডেৰে ফ্ৰণ্টত মানে বহুত মানুহ চো আৰু ইয়াতে বেছি টাইম নকৰোঁ আমি এতিয়া ঘৰলৈকে যাব চেষ্টা কৰিম গাইছ মানুহ ভিৰখিনি ওলাই লৈ আৰু বাহিৰৰ নাজাৰা এবাৰ চাই লওক আপোনালোকে আৰু এইফালে আহি গ'ল আমাৰ পাৰ্টি এওঁকতো বহুদিনৰ মই লগ পাইছোঁ এজন এজন মোৰ ছাবস্ক্ৰাইবাৰ মোৰ ওচৰতে ঘৰ বহুদিন বাহিৰত আছিল কামৰ সূত্ৰে আৰু এইফালে বিকাশ ভাই কেনেকুৱা খবৰ পাতি মজা আৰু এইফালে সুমন ব্ৰাদাৰ আৰু এইফালে অনিমা সিহঁতক লগ পোৱাৰ পিছত আৰু যাওঁ কেনেকৈ অলপমান ইহঁতৰ লগত আকৌ টিপটপ মানে ঘূৰি দিওঁ গাইছ কি ক'ব আৰু উপায় নাই চলি থাকে আৰু মানে আৰু গাইছ মোৰ লগত কেদাৰনাথ ধাম যাত্ৰা কৰা মৌৰা এই আহি এইমাত্ৰ উপস্থিত হৈছে লগ পালোঁ অকণমান ঘূৰা ঘূৰি কৰি আছোঁ আৰু এইফালে মোৰ ছাবস্ক্রাইবাৰ এজন ছাৰ কেনেকুৱা খবৰ পাতি মোৰ বাদাৰ লগতে সেইজনে চাকৰি কৰে মানে পুলিচত গাইছ ইয়াতে কি ক'ব আৰু লোকেল জেগাতো বহুত ছাবস্ক্রাইবাৰ ইয়াতে লগ পাইছোঁ গাইছ আৰু এইফালে এইডাল হৈছে গাইছ মানে ৰুদ্ৰাক্ষৰ গাছ ইয়াৰ বয়স মোটামুটি 3 বছৰমান হ'ল আৰু এডাল চাওক এবাৰ মই পিছফালৰ পৰা দেখা দিছোঁ আপোনাক একদম পূৰা এইটো কিশোল দুডাল আছে আৰু গছডালৰ গঠন চাওক মা কেনেকুৱা মজা আৰু এইফালে গাইছ মন্দিৰ কমিটিয়ে মানে ভিতৰত ভিৰৰ কাৰণে বাহিৰত চাকি বন্তি ধূপ জ্বলোৱাৰ কাৰণে ব্যৱস্থা কৰিছে মন্দিৰৰ কমিটিয়ে গোটেইখিনি কাম ডিচিপ্লিনলি কৰিছে তো ভাল লাগিছে মন্দিৰ কমিটিলৈকে অশেষ ধন্যবাদ আৰু এইয়া মন্দিৰৰ ওচৰতে মানে চাকি বন্তি কল আপেল ফল মূলৰ দোকান যি লাগে আপুনি একদম আপোনাৰ টেনশ্যন নাই ওচৰতে ছাইডতে এইফালে দমকলো আছে আৰু গোটেইখিনি বস্তু ইয়াতে আপোনালোকে পাই যাব গাইছ এবাৰ যদি অহা নাই নাৰিকলি মন্দিৰলৈকে আহক বহুত ধুনীয়া পাব আত্মা কি ছুটি কৰ দে ও মেৰে পৰমাত্মা গুণী জন কতি সা দেখা দে ও মেৰে পৰমাত্মা তো বাবার দর্শন মোটামুটি শেষ হয়ে গেল এতিয়া গাইস যাবলৈকে ওলালো মানে যাবলৈকে ওলালো মানে ঘরত গাইস আৰু গাইস এইবিলাক মোৰ সব মোৰ ছাবস্ক্রাইবার মানে এতিয়া যাবলৈকে ওলালো মানে ঘৰত গাইছ একদম ছাবস্ক্রাইবার বহুত লগ পাইছোঁ ইয়াতে মোৰ আৰু মোৰ বাইকখন ক'ত আছিলে ভাই সৌৰভ ভাই বুঝতো পাইছোঁ ভাই আহিছে মাস্ক মাৰি লৈ কি ক'ব আৰু গাইচ উপায় নাই চলি থাকে আৰু মোৰ বাসন্তীৰ 350ৰ আজি বাৰ্থডে যিহেতু ক'ত থাকিলে তাকে এবাৰ এইফালে থৈ দিছিলোঁ বাইকখন আৰু এয়া বাইক ষ্টাৰ্ট দি একদম মানে পাই যাম ঘৰত আৰু গাইচ আপোনালোকক মানে গাইছ ঘৰত লগ পাই আছো মানে গাইছ আৰু গাইছ ফাইনেলি মই আহি পালো মানে ঘৰত আৰু বাইকত অকণমান ভিডিঅ'টো আপোনালোকে আগৰ পৰা চাওক
মানে গাইজ কথাটো হ'ল এনেকুৱা, বাইকখনত তেল অলৰেডি আছে আৰু মই আছোঁ ৱেটিঙত দুই নম্বৰত মোৰ তেল ভৰাই দিব, মানে হৈছে বাইকখনত অলৰেডি তেল আছে, হ'লেও ইয়াৰ যিহেতু বাৰ্থডে মাই ৰয়েল এনফিল্ডৰ শ্ব' মোটামুটি 500,000 টকাৰ তেল ভৰাই দিওঁ, তাৰ মনটোকে ভাল লাগিব আৰু নে কি কয় গাইজ। আৰু মানে ওচৰতে দেখা পাইছোঁ ৰ'ব, স্পেচিয়েল আইটেম এটা আছে, কি খাবলৈ গৈ আছোঁ আপোনালোকক দেখাই আছোঁ গাইজ। আৰু গাংগু ভাইটি আৰু মই খাই আছোঁ এটা স্পেচিয়েল আইটেম, মানে ভাজাবোৰ পিঁয়াজৰ লগত আৰু জলকীয়া এক পিচ খাই দিওঁ আৰু। আৰু গাইজ আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিম বুলি ভাবিছোঁ, যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কৰক এণ্ড কমেণ্ট কৰি মোক জনাওক যে ভিডিঅ'টো কেনেকুৱা পাইছে বাৰু। চিলড্ৰেন বা বাই, আৰু যদি ভিডিঅ' নতুনকৈ চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব বটনটো দবাবলৈ নাপাহৰিব কিন্তু। চিলড্ৰেন বা বাই।